गोहपुर में एक साल के बच्चे की हत्या मामले में अब नया मोड़ आया है। बुधवार शाम से लापता इस बच्चे का शव गुरुवार सुबह खेत से बरामद किया गया था। वहीं बुधवार रात से ही लापता बच्चे का पिता सचिन बरदले आज सुबह अपने घर लौटा। इस दौरान उसके हाथ में धारदार हथियार देखा गया और साथ ही वह लोगों को चेतावनी भी दे रहा था। हालांकि मौके पर पहुंची पुलिस ने उसे अपनी हिरासत में ले लिया है। पत्नी और स्थानीय लोगों के अनुसार सचिन ने ही अपने एक साल के बच्चे पराग ज्योति की हत्या की। दूसरी ओर आरोपी सचिन के अनुसार बुधवार को बच्चे के जन्मदिन के लिए सामान खरीदने गए सामान के साथ सचिन और पराग ज्योति पर कुछ लुटेरों ने हमला किया था। फिलहाल पुलिस इस मामले की तफ्तीश में जुटी हुई है। কালি নহয় পৰহি দিনাখন সন্ধিয়া সময়ত মই বজাৰ কৰিবলৈ গৈছিলোঁ। একো নাই ছাৰ, একো মই এটা মানে হেৰিয়ত গৈছিলোঁ, এই বজাৰ কৰিবলৈ গৈছিলোঁ ল'ৰাটো বাৰ্থডেৰ কাৰণে। আৰু ল'ৰাটো লগত মাকে উলিয়াই দিলে বোলে, আৰু তেনেকৈ সন্ধিয়া সময়ত পাই এপাক এপাক নিওঁ। তাৰপিছত তিনিআলি আপোনাৰ এই আপোনাৰ হেৰি কোকিলা চাৰিআলি যোৱা যে টাৰ্ণিংটোতে সাতটা ল'ৰাই দুখন বাইক, দুখন আপোনাৰ হেৰি গাড়ী, আপোনাৰ এই বুলি কয় আজিকালি যে ওলোৱা ডাঙৰ তেনেকুৱা ডাঙৰ মাতৰ তেনেকুৱা, আৰু এখন লগত মাহতিকা পিছত বগা গাড়ীখনত চাৰিজন আছে আৰু তাত দুজন দুজন আছে। দুজনে পূৰা একদম দাহ দেখুৱাই একদম আই ৰক তেনেকৈ বুলি কৈছে। তাই এজনক চিনি পালোঁ মাত্ৰ। তাৰপৰা তাৰপিছত মই চাইকেলখন লাহেকৈ ৰাখি ল'ৰাটোক লৈ কৰিবলৈ গৈছে। তেতিয়া সিহঁতে কি বুলি কৈছে বোলে, হেৰি দৌ নেমাৰিবা বোলে, অ'কে সেই দৌ মাৰিবলৈ দিয়া, দৌ মাৰিবলৈ দিয়া, এইখনৰ ৰাস্তাত মানুহে দেখিব তাক আঁতৰত কাটিব লাগিব তেনেকৈ বুলি কৈছে। তেতিয়া মই দেখিলোঁ দেখোন সিহঁতে হ'ব না, আৰু সিহঁতে পূৰা খাই বৈ ফিটিং হৈ আছে মানুহকেইটা। তাৰপিছত মই একদম ল'ৰাটো লাহেকৈ থৈ মই পূৰা একদম মানে ল'ৰাটো আপুনি মৰা নাই নাই ক'ত গৈছিল আপুনি? তাৰপৰা মোক খেদি আছে মই আপোনাৰ ষ্টেচনৰ আপোনাৰ হেৰি কি বুলি কয় এডৰা হেৰি আছিলে কি কয় এই ঢেকীয়া, ঢেকীয়া তলত সোমাই মই চাই আছোঁ ঘূৰিও আছে সেই জেগাত ঘূৰি আছে গোটেই। মই তাতে কৰি পেলাই মই এনেকুৱাকৈ এনেকুৱা কথা কৈছে কম, মই তাত কম তাত কম অঁ ল'ৰা কি হ'ব মই কম অঁ ওলাই যাব মানুহ, কোন মানুহ ওলাই যাব হ'ব ওলাই যাব চিনি পোৱা ল'ৰাটো মই ইয়াত নকওঁ তাত কম ছাৰ। তিনজনক পাইছোঁ, তিনজনক পাইছোঁ, তিনজনক পাইছোঁ ছাৰ, হাত দিবলৈ নিদিব কিন্তু ছাৰ, আপোনালোক আছে মোক অঁ ল'ৰাটো কওক ল'ৰাটো ল'ৰাটো সিহঁতে ছাৰ বহি আছে দা চালুৱে, এই গাঁৱৰ ৰাইজে দেখিছে, দেখি লাঠিটোং লৈ আপোনাৰ হেৰি কৈছে এইপিনে পঢ়া চাহ দি আছে, সি দা কোঠালৈ বহি আছে, মানুহ আমি কোনো ওচৰলৈ অহা নাই। সি ৰাতিপুৱাই ৰাতিপুৱা দুমকালতে আহিছে, ই সেইখিনি হেৰি এখন আছিলে ভেটিত খালি দিয়া আছিলে, তাত কাৰেণ্ট দি থৈছে, ৰাতিয়ে মানুহে শব্দ শুনিছে, তাৰপৰা মানুহ গৈ চাই আছে, সি তাত লাইন চাইন কাটি ক'ৰবাত সোমাই থাকিলে, ৰাতিপুৱাই ইয়াত বহি আছে ছাৰ একদম মিছা ছাৰ। পাঁচটা বজাতে তাক ক'ত দোকানে পালে, সেইখিনি মানুহ ইমান আছে, পাঁচ ছখন দোকান আছে, মিছা কথা সি মাৰিছে মিছা ছাৰ। ই মস্ত পলোৱা ককাই ভাই আই বোপাই মা বাপে কাউকো চিনি নাপায়, আৰু আগমুহূৰ্তলৈকে এজনী মাক মৰি গ'ল, মাকৰ মুখৰ মুখ নাচালে, পানীয়েতো পানী দিলে, খালি অনবৰত কৈ আছে কাটিম মাৰিম, তহঁতৰ এটা মানুহ মোৰ ঘৰ মানে কাটিম কাটিম কৈ আছে, মোক কাটি হেনো কি থানালৈ যাবই, সদায় ছাৰ সেইটোকে কৈ থাকে, কৈ থাকিবলৈ যোৱা অৱস্থাত এনেকুৱা ঘৰ অৱস্থা পৰিপাতিটো তাক সদায় বুকত সোমোৱাই সোমোৱাই লৈ থাকোঁতে সি চিনি নাপায়, কাটিম তোক তোক কাটিম, আৰু মোক দেখিলে থু পেলাই, মোক দেখিলে সি বেয়া ভাষা কয়, তেনেকুৱা থলো অৱস্থাটো ছাৰ। এতিয়া কি সেই ল'ৰাটোৰ কথা ডকাই নাপাইছে, এই ল'ৰাটো একেবাৰে চৰিত্ৰ অত্যন্ত বেয়া, তাৰ ঘৰ পৰিয়ালক চিনি নাপায়, সি মানুহ মাৰিবলৈ কোনো কণ্ঠবোধ নকৰে, নিজৰ সন্তান মৰা নহয় ইয়াক আহিবলৈ দিব নালাগে, আৰু ই আহিলে আকৌ গাঁৱত ঘটনা কৰিব, ককাসকলে বা পৰিয়ালটোলে ভাবুকি আহিব পাৰে, ইয়াক এৰি দিলে। ৰাতিপুৱা তেওঁ আহিছে, ৰাতিপুৱা আহি তেওঁ ৱাইফক জগাই আছেহি, আমি যেতিয়া দেখোঁ ৰাখি তাৰপিছতে তেওঁ দা এখন লৈ কোঠালৈ এনেকৈ কৈ আছে আৰু শুনি আছে যে আমুকক কাটিম নিজেও মৰিম। এইটো এইটো একেবাৰে মানে মিছা কথা, তেওঁ মানে এইটো এটা বনোৱা কথা, কোনো ডকাইত আৰু তেওঁৰ লগত তেনেকুৱা শত্ৰুতা থকা মানুহেই নাই, আৰু তেনেকুৱা যোগ্যও নহয় যে তেওঁক ইমান, তেওঁ ঘৰখন দেখিলে গম পায় বা তেওঁ মানুহটোক আমি চবেই জানো যে তেওঁক কোনোবাই ডকাইত কৰিব বা তেওঁক লৈ কোনোবাই মাৰপিট কৰিব তেনেকুৱা কোনো কথাই সম্ভৱ নহয়। আমিতো ন্যায় বিচাৰোঁ, কাৰণ এনেকুৱা অকণমান ল'ৰাটো মাৰি পেলাইছে, কাৰণ দুজনী ছোৱালীৰ মাজত ল'ৰা পোৱালীটো হৈছিলে,
এইটো একদম দুখ লগা কথা। আজি তেওঁ জন্মদিন আছিলে। গোটেই সোণালীবাৰী গাঁৱৰ আমি এই মৰাৰ পৰা দুখ পাইছোঁ। আৰু আপোনালোকে এইটো হত্যা কোন জড়িত বুলি ভাবে? তেওঁৱে হ'ব, নিজৰ বাপেকেই হ'ব, নহ'লে তেওঁ কিয় পলাই ফুৰিব? আৰু আমি শুই উঠি আছোঁ, তেওঁ বাটত দা লৈ ৰৈ আছে, এইফালে নাহি বিফালে নাহি বুলি বাটৰ পৰা আমাক খেদি দিছে।